নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত আমাৰ বিদ্যালয়সমূহ ভিজিটৰ সময়ত বিদ্যালয়সমূহৰ ভিজিটৰসকলে এক বিশেষ ৰিপৰ্ট অৰ্থাৎ এক বিশেষ গুগল ফৰ্ম ফিল আপ কৰাৰ সন্দৰ্ভত যি নিৰ্দেশনা আহিছে সেই নিৰ্দেশনাখিনি অতি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, এইখন হৈছে 10/4/2023 তাৰিখে মৰিগাঁও জিলাৰ ইন্সপেক্টৰ অফ স্কুল তথা ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ বুলি গগৈ ভূঞা বাইদেউৱে মৰিগাঁও জিলাৰ অন্তৰ্গত ডায়েটৰ প্ৰিন্সিপাল তথা মৰিগাঁও জিলাৰ অন্তৰ্গত বি অ'সকল লগতে ডায়েটৰ বিভিন্ন ধৰণৰ ফেকাল্টিজ, এছ এছ এৰ ডি পি অ'সকল আৰু অন্যান্য অফিচিয়েল পাৰ্চনসকললৈ এই চিঠিখন জাৰি কৰা হৈছে। ইয়াৰ ছাবজেক্টটো হৈছে ইমপ্লিমেণ্টেশ্যন অফ বিদ্যা প্ৰৱেশ প্ৰগ্ৰেম ইন দ্য বিগিনিং 3 মান্থ ইন গ্ৰেড 1 এণ্ড ভিজিটৰ মনিটৰিং ৰিপৰ্ট ফিল ইন গুগল ফৰ্ম। ইয়াত এটা ৰেফাৰেঞ্চ নম্বৰ দি দিছে সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা যি যোৱা 29/3/2023 তাৰিখে চিঠি জাৰি কৰা হৈছিল সেই ৰেফাৰেঞ্চ নম্বৰটো ইয়াত দিয়া হৈছে। এতিয়া এই চিঠিখন লাইন বাই লাইন পঢ়াৰ পৰিৱৰ্তে আপোনালোকক ইয়াৰ মূল কথাখিনি কৈ দিব খুজিছোঁ। আপোনালোকে ইতিমধ্যেই জানে যে এফ এল এনৰ কাৰ্যসূচীসমূহ শিক্ষাবৰ্ষৰ প্ৰথম 3 মাহত ৰূপায়ণ কৰিবৰ কাৰণে কোৱা হৈছে। গতিকে আমাৰ শিক্ষাবৰ্ষ এতিয়া আৰম্ভ হৈছে, গতিকে এই শিক্ষাবৰ্ষৰ আৰম্ভণিৰ প্ৰথম 3 মাহ এফ এল এনৰ কাৰ্যসূচীসমূহ ৰূপায়ণ কৰিবৰ কাৰণে কোৱা হৈছে। গতিকে এই কাৰ্যসূচীসমূহ ৰূপায়ণ কৰোঁতে বিভাগীয়ভাৱে ইনস্পেকশ্যন অৰ্থাৎ মনিটৰিঙৰ ব্যৱস্থা কৰিবৰ কাৰণেও কোৱা হৈছে। আৰু এই বিদ্যালয়সমূহ যিসকল ব্যক্তিয়ে যিসকল অফিচাৰে মনিটৰ কৰিব তেওঁলোকে মনিটৰ কৰাৰ সময়ত বিদ্যালয়সমূহত যি তথ্য লাভ কৰে সেই গোটেই কথাখিনি তেওঁলোকে ৰিপৰ্ট আকাৰে এখন বিশেষ গুগল ফৰ্মত ফিল আপ কৰিব লাগিব। গতিকে আমি আমাৰ বিদ্যালয়সমূহত এফ এল এন তথা বিদ্যা প্ৰৱেশৰ যি কাৰ্যসূচী আছে সেই গোটেই কাৰ্যসূচী তথা এক্টিভিটিজসমূহ আমি সফলভাৱে আৰু সঠিকভাৱে ৰূপায়ণ কৰাৰ ক্ষেত্ৰত সচেতন হ'ব লাগিব আৰু গুৰুত্ব প্ৰদান কৰিব লাগিব। কাৰণ ভিজিটৰসকলে যি মনিটৰিঙত তথ্য লাভ কৰে তেওঁলোকে সেই ফিডবেকটো এই গুগল ফৰ্মৰ যোগেদি ছাবমিট কৰিব। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ কথাখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। চাই থাকিব, শিক্ষা বিভাগৰ প্ৰতিটো সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আমাৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।